হ্যালো বন্ধু অকল, আজি যিহেতু বিশ্বকৰ্মা পূজা, সেইবাবে আজি পূজা পাতিব লাগিব। তো এতিয়া অলপতে গা পা ধুই আহিলোগৈ, এতিয়া আৰু দোকানবোৰ অলপ চফা কৰিম, তাৰপিছতে পূজা পাতিব লাগিব। আজি বিশ্বকৰ্মা পূজা, এখনে দোকানখন মোৰ চাইকেল দোকানে আছে সৰু মোৰো। তো আজি পূজা, বিশ্বকৰ্মা বাবা পূজা, আপোনালোকেও চবেই পাতক পূজা, আৰু পাৰিলে আহিব। আৰু চাইকেল কেইখন অলৰেডি মই চব উলিয়াই দিলোঁ, আৰু এতিয়া আৰু এখন চাইকেল আছে, এখন এখন ছাইডতে থৈ দিমগৈ, তাৰপিছত এইবোৰ হাৰাহাৰি কৰিব লাগিব, আছে কাম, চাই থাকক আপোনালোকে। যিহেতু পইচা পাতি নাই, সেইটো কাৰণে এবাৰ আৰু এনেকৈ ফটোতে মানিছোগে, মূৰ্তি আনিম ভাবিছিলোঁ, অনা নহ'লগে। চাবলৈ আহিছোঁ আৰু, বিশ্বকৰ্মা পূজা কৰা হৈ গ'ল, তাৰপিছত এতিয়া বৌ আছে, মোৰ মানুহজনী আছে, ভাইটি আছে, ভণ্টি আছে, আৰু বৰ ল'ৰাটো আছে। তো আমি গৈ আছোঁ, এতিয়া আমাৰ পথাৰ পামগৈ আৰু, বহুত দিন হ'ল যোৱা নাই, চোৱা নাই, চাই আহোঁগৈ কেনেকুৱা হৈছে। এফালে গৈ আছে, এইটো হ'ল আমাৰ ককাই ল'ৰাটো, এইটো মানুহজনী, আইজনী আইজনী বৌ, অ বৌ, আইজনী বৌ গৈ আছে, এইটো ভণ্টি আছে, আইফালে আগত ভাইটি গৈ আছে, সৰু ভাইটি, একদম ডেঞ্জাৰ ৰাস্তাটো, খাতৰাই আছে, মানে একদম পুৰা বাগান মাজে মাজে যাব লাগে, বাগান মাজে মাজে আকৌ হাবি ৰখা পাম ফালৰ পৰা যাব লাগিব। এইফালে পথাৰটো ওলাই আছে লাহে লাহে, চাওক চাওক, আপোনালোকে দেখি পাইছে চাগে, অলপ অলপ ওলাই আছে, এতিয়া ওচৰৰ পৰা আৰু ভালকৈ দেখি পাব, ডাঙৰ পথাৰ আছে, এডোখৰ বহুত ডাঙৰ পথাৰ, ইয়াত ভাটাও আছে বহুত, ইটা ভাটা, ইফালে ভাটা এটা মই জুম কৰি দেখাইছোঁ, এইটো ইটা ভাটাৰ অলপ, এইফালে হাবিৰ মাজত এটা ভাটা হেৰি ওলাই আছে যে, এতিয়া দেখি পাবগৈ, মই অলপ ওচৰ যাই দেখাইছোঁ। এইফালে ওলাই আছেগে, এইটো দেখিছে আপোনালোকে, এইটো হ'ল ভাটা, ভাটাৰ এইটো হেৰিটো ওলাই আছেগে, আৰু এটা আছে ইফালে, এটা ইয়াত আছে, এইটো সেয়াটো আছে, এইটো ভাটা এটা, ওচৰৰ পৰা যাই দেখাই দিম আৰু পথাৰখন। কিন্তু আৰু পূজা টাইমত ভালেই লাগে ফুৰিবলৈ চাবলৈ।
ওচৰতে আমাৰ পথাৰখন আছে, আহি আছো এতিয়া পথাৰখন পাবলে হৈছোগে আৰু নে কি কও বেবি? হয়তো পাব হৈ গৈছোগে, তাৰপিছত এতিয়া পামগে আৰু। এইবোৰ ধান ইমান ডাঙৰ হৈ গ'ল চা, অ' চৰি চৰি ধান নহয় এইবোৰ খেৰ হয়, খেৰ মানে এইবোৰ চেন গছ কিবা এইবোৰ মানে বিৰত ওলাই এইবোৰ হয়, এডোখৰত ধান লগাব নোৱাৰি যায়, বেছি বেছি দল আছেগে বিলৰ মাটি, এতিয়া পাবগে আৰু আমাৰ পথাৰখন। গৈ আছো, এবি বদিছিলোঁ বাকীখিনি আগত হৈ গ'ল, মোৰ বেবী আৰু মই গৈ আছোগে। ৰাম কিষাণ আন্ধাৰ আন্ধাৰী কেনেকুৱা পুৰা মানে আন্ধাৰ আন্ধাৰ হৈ গৈছেগে, একদম হাবিৰ মাজত সোমাই গ'লোগে আমি, হাবিৰ মাজে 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 গৈ আছো গৈ আছো গৈ আছো, ভয় লাগি যায়গে যেনেকুৱা ৰাস্তা। চাবা দেই বেবী, অ' এইফালে লগ পালোঁ কেইটামান আছে এইফালে এজন, টেনশ্যন নাই এতিয়া, এতিয়া যিহেতু ঘূৰি আহিছেগৈ আৰু। অ' ইয়াতে গৰু এটা ৰখি আছে, আমাক আদৰণি জনাবলৈ গৰু এটা ৰখি আছেগৈ আৰু, পথাৰটো আদৰণি জনাবলৈ ৰখি আছে গৰু এটা, আমাক যাব দিবি না না? অঁ যাব দিব পাই না, গুচি থৈছ? অঁ যাব দিব, চাইড দিব আৰু, এতিয়া চাইড দে চাইড দে, বই না, ইয়ে বোকা আছে, চবে যাব নোৱাৰিব চাগে, বোকা আছে, চাম আহি আছে, খাপটা ঝাপ মাৰি ঝাপ মাৰি আহিব লাগে, খাপটা ডিজাইনৰ ৰাস্তা আছে, ৰজা দিনৰ ৰাস্তা ক'লো নহ'ব, এইটো মানে ৰজা ৰজা দিনৰ ৰাস্তা, পানীত নগচিবি আৰামছে আহিবি, সেয়াত ওখ গছ আৰু একে ঝাপ মাৰি ইয়াত পাৰিবি নাই, এ বেচেৰা বোকা লাগিব, নোৱাৰিলে নালাগে আহিবলৈ, আহিব নোৱাৰিলে নালাগে, সেইফালে পাৰ হ'ব নোৱাৰিবি চাগে, একদম জোৰকৈ ঝাপ মাৰ, বা চাবা এইজনী ফাল মাৰিছে দেই, অলপ বহুতে আহি আছে, আহিবা বেটু তই নোৱাৰিবি, আমি ইয়াতে আছো, ইয়াৰ পৰাই আহি যাম, ইয়াৰ ইয়াৰ পৰাই ঘূৰিম, মই নোৱাৰিছিলোঁ ইয়াৰ পৰা যাবলৈ, ক'ত গৈছো বোলে ইয়াত, এই পানী আছে, মইতো যাব নোৱাৰো, যাব পাৰিবি, মোবাইলটো ধৰছ মই পেণ্টটো পঠালে, ইমান পানী, বাপৰে আবি আবি, পানী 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 পানীয়ে যাব লাগিব, লাকতি লৈ লৈ যাব লাগিব দেই, ইয়াতে লাকতি লৈ লৈ গৈছে চবে, মই বি লাকতি লৈ যাব লাগিব ইয়াতে, ডেঞ্জাৰ পানী হ'ল, যাবতো মন যোৱা নাই, কিন্তু আপোনালোকক ক'লোঁ আৰু দেখুৱাম বুলি যাবতো লাগিবই, মই এটা কাম কৰিম, চেণ্ডেল চেণ্ডেল খুলি কিনে যাম, আৰামকৈ যাবি দেই বেবী, আৰামকৈ যাবি দেই, অ' মোকে ভয় লাগিছে, এনেকুৱা পানী বোকা, অ' জোক জোক নোলালে হয় আৰু দেই, ভয় ভয়ো লাগিছেগৈ, গৈ আছে, মোৰ কোনো মই ভয় পাণ্ডুই ক'ব গ'লে, মোৰ মানুহজনে ভয় পাণ্ডুই নহয় দেই, খাটটা গৈছেগৈ, লাখতি লৈ লৈছে, মই বিনা লাখতিত গৈছোঁ, মোৰ মানুহজনে লাখতি লৈ গৈছে, খাটটা পাৰ হৈ গৈছেগৈ দেই, লাখতি আছে ন, লাখতি দি দি যা, মইতো নোৱাৰো আৰু দেই, বিনা লাখতিতে পাৰ হ'ব লাগিব, ঐ বেবি আৰামছে, লাখতি ধৰ না, লাখতি কেলৈ ধৰিছ, লাখতি খুচি দিবি, লাখতি ইচাৰাতে যা আৰু, ইমান পানী চক না বেবি, আই এম কেনেকৈ যায়গা, ঐ হাতত ধৰিবি নেকি, ধৰ ধৰ ধৰ, অঁ পাৰ হৈ গ'ল, জোক চোক লাগে নাই তো, এইটো দহ যোগ এটা লাগিলেই, যোগ এটা লাগিলেই, তোমাক লাগা নাই ন, চাই লওক, নেলাগে দেই, কেনেকৈ তাৰ হ'লি এইটো ল,
জোক এটা লাগিছিলেগে মোক। হেল্লো গাইজ, বন্ধুসকল, আমি আহি আছো আৰু বাকীকেইটাতো আগতে গ'ল, পিছফালে আছে ভণ্টি আৰু ওচৰতে আছে আৰু চিনি পাই মোৰ মানুহজনী আছে ওচৰতে, হয় নহয়? হয় হেনো, গৈ আছো, জোক এটা লাগিলে আৰু। তাৰপিছতে আপোনালোকে আকৌ কমেণ্টত ক'ব পাৰে ক'ৰ পৰা আনিছে কি আনিছে, মই ডিব্ৰুগড় পৰা আনিছোঁ দেই, আগতে কৈ দিছোঁ। তাৰপিছতে Bye.